হেল্ল' বন্ধুসকল, আপোনালোকে বাৰু এটা কথা গম পাই নাই, আমি ক'ৰবালৈ ভ্ৰমণ কৰাৰ সময়ত আমাৰ মোবাইলৰ বেটেৰীটো পাৰ্চেণ্টেজটো কমি যোৱা পৰিলক্ষিত হয়। ইয়াৰ মূল কাৰণটো বাৰু আপোনালোকে ধৰিব পাৰিছেনে? আমি এঠাইৰ পৰা অন্য এঠাইলৈ যোৱাৰ পথত মোবাইলৰ নেটৱৰ্কটো আপ ডাউন হৈ থাকে। ধৰক কোনোবা ঠাইত 2G কভাৰ কৰে, কোনোবা ঠাইত 3G আৰু কোনোবা ঠাইত 4G কভাৰ কৰা দেখিবলৈ পাওঁ। আমাৰ মোবাইলৰ বেটাৰীটো কম হৈ যোৱাৰ এটা বিশেষ কাৰণ হয় আপোনাৰ মোবাইলৰ নেটৱৰ্ক। যেতিয়া আপোনাৰ মোবাইলৰ নেটৱৰ্কটো আপ ডাউন হৈ থাকে, তেতিয়া আপোনাৰ মোবাইলৰ বেটাৰীটো পাৰ্চেণ্টেজটো বহুত কমিবলৈ ধৰে। সেইকাৰণে আমি এঠাইৰ পৰা অন্য এঠাইলৈ যোৱাৰ পথত যেতিয়া মোবাইলৰ নেটৱৰ্কটো আপ ডাউন হৈ থকা দেখা পাওঁ, তেতিয়াই মোবাইলৰ বেটাৰীটোৰ পাৰ্চেণ্টেজটো কমিবলৈ ধৰে। গতিকে